Namaskar, Kuprabhat, Apunisayase, News 18 Assam Northeast, yeah, good morning 18, my joint Madhav Goswami. Mocho Jahadoklo Sristi Hua Protibat, Protikriar Pisote, Obohekot Kyoma Kuzile, Noga Mocho Bebohai Kontar Hompadok, Johirul Islame, Uzoni Bakir Usorot Kyoma Hika, Noga Mocho Bebohai Kontar Soyambu Hompadok, Johirulor, Aruki Atokura Pisote, Uzoni Bakir Usorot Kyoma Hika Kuzar Logote Punor, Hodai Uzonilo Masputuar Protisruti Dile, Johirule, Dinkandor Pisote Uzonilo Masor Doptani Bontakura Fotua Jari Kurisil, Noga Mocho Bebohai Kontar Hompadoke, Yar Pisote Jangur. উঠিছিল বীৰ লাচিত খেনা উজনিলৈ নগাৰ মাছৰ ৰপ্তানি সম্পূৰ্ণৰূপে বন্ধৰ দাবী জনাইছিল লাচিত খেনাই মঙলবাৰৰ উজনিলৈ মাছৰ গাড়ী যোৱাত বাধা দিছিল লাচিত খেনাই জহিৰুল ইছলামক উজনিবাসীৰ ওচৰত ক্ষমা খুজিবলৈ দাবী জনাই নগাৰ একাংশ মাছ বেপাৰীৰ বিৰুদ্ধে অভিযানত নামিছিল বীৰ লাচিত খেনা নগাৰ বৰবজাৰস্থিত মাছৰ কাটালৈ নগাৰ জুৰিয়া মৈৰাবাৰীকে ধৰি কিছুমান ঠাইৰ পৰা যি মাছনা হয় সেই মাছ উভতাই পঠাইছিল বীৰ লাচিত খেনাৰ একাংশ সদস্যই ঘটনাৰ পিছতে বীৰ লাচিত খেনাৰ বিতুপন হৈকিয়া আৰু দৰ্পণ বৰা নামৰ দুজন বিষয়ববীয়াক আটক কৰিছিল নগাঁও আৰক্ষীয়ে তাৰমানে আপোনাৰ যোৱা 27 তাৰিখে ৰাতিপুৱা মোক দুজন সাংবাদিকে ফোন কৰিছে যে তোমালোকে এৰাবাৰী বজাৰ এজনৰ নাম হৈছে ৰাব্বানী আৰু এজনৰ নামটো কিন্তু মই নাজানো কোড়া কোড়া এৰাবাৰী বজাৰ তেতিয়া ইয়াতে ফোন কৰিছে যে তোমালোকে এৰাবাৰী বজাৰত আহা মই কৈছো কিয় তেতিয়া মোক কলে যে আপোনালোকে মাছ ক'ত বিক্ৰী কৰে আমি যে মাছ এনে আমি ডিব্ৰুগড় বিক্ৰী কৰোঁ তেতিয়া কৈছে বৰ্তমান যে এনেকুৱা পৰিস্থিতি হৈ আছে নাই যদি এনেকুৱা পৰিস্থিতি হৈ আছে তেতিয়া আমি মাছ লাগিলে এই নামনিত গুৱাহাটী বিক্ৰী কৰিম ডিপু বিক্ৰী কৰিম লংকা বহুত ঢেৰ বজাৰ আছে এইটো নাই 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 ওচৰটো নিয়ে তেনেকুৱা নহয় মানে মোক সুধিছিলে যে এনেকুৱা যে গণ্ডগোল চলি আছে তোমালোকে এতিয়া মাছ ক'ত বিক্ৰী কৰিবা তেতিয়া মই কৈছো বেলেগ বজাৰ আছে বেলেগৰ বজাৰত লৈ থাকিম যেতিয়া তাত শান্তি হব কালিৰ পৰা মাছ পঠাম নাই নাই মই যেতিয়া মাছ লৈ গৈছিলো আপোনাৰ মই কৈছো নাই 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 মই মোৰ কোনো ৰাজনীতি কানেকশ্যন নাই মই এনে ফিচাৰী কৰো কোনটো এইটো মোৰ মোৰ ব্যক্তিগত সিদ্ধান্ত মোৰ মাছ যে মই এইটো মোৰ মাছ মই আৰু সেইফালে মাছ নপঠাওঁ মানে এজনৰ নাম ৰাব্বানী আৰু এজনক মই নাম নাজানো ইফালে শিৱসাগৰত আছে পৰ্যাপ্ত পৰিমাণৰ থলুৱা মাছ নগাঁৱৰ মাছ নানিলেও শিৱসাগৰত থলুৱা মাছেই পূৰণ কৰিব পাৰিব চাহিদা নগাঁৱৰ মাছক লৈ বিতৰ্ক চলি থকাৰ সময়তেই এই তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে শিৱসাগৰ জিলা মীন উন্নয়ন বিষয়াই লগতে শিৱসাগৰ মৎস্য পালনৰ বাবে যথেষ্ট সুবিধাজনক আৰু শিৱসাগৰবাসীক মৎস্য পালনত গুৰুত্ব দিবলৈও আহ্বান মীন উন্নয়ন বিষয়াৰ এই ক্ষেত্ৰত জিলা মীন বিভাগে সহায় সহযোগিতা আগবঢ়াব বুলিও আশ্বাস প্ৰদান কৰিছে মীন বিষয়াগৰাকীয়ে ইফালে আজি শিৱসাগৰলৈ বন্ধ আছে নগাঁৱৰ মাছৰ আমদানি তিনিগৰাকীকৈ সাংবাদিকৰ সৈতে আমি যোগাযোগ স্থাপন কৰিছোঁ পোনপটীয়া সম্প্ৰচাৰত নগাঁৱৰ পৰা আমাৰ সৈতে আছে জ্যেষ্ঠ সাংবাদিক নিৰুৎপল বৰা কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ সৈতে সংযুক্ত হৈছোঁ লগতে শিৱসাগৰৰ পৰা আমাৰ সৈতে আছে প্ৰদীপ গগৈ নিৰুৎপল প্ৰথমে আপোনাৰ সৈতে সংযুক্ত হৈছোঁ উজনি অসমবাসীৰ বিৰুদ্ধে মৎস্যজাহাজ ঘোষণা কৰি অৱশেষত ক্ষীৰ্ণত কৰিবলৈ বাধ্য হ'ল নগাঁও মীন পালক সন্থা নিশ্চয় জয়ন্ত যি বুধবাৰে নিশা মীন পালন সন্থাৰ সভাপতি বুলি নিজকে পৰিচয় দিয়া জহিৰুল ইছলাম যিগৰাকীক আৰক্ষীয়ে আটক কৰিছিলে আৰক্ষীয়ে আটক কৰাৰ পিছতে আৰু সমগ্ৰ যি ৰাজ্যতে জহিৰুলৰ যি মন্তব্যৰ বিৰুদ্ধে যি সকলো গৰজি উঠিছে তাৰ পিছতে জহিৰুলে নেগুৰ পেলালে তেওঁ অৱশেষত সাংবাদিকলৈ দুখ ঠেলিলে তেওঁ ক'লে যে সাংবাদিকে মাতি নিয়াৰ বাবেহে তেওঁ তালৈ গৈছিলে তেওঁ যি মাছ উজনিলৈ নপঠাব বুলি কৈছিলে কিন্তু আমি যদি জয়ন্ত আমি চাওঁ জহিৰুলৰ যিসমূহ মন্তব্য আছে সেইসমূহ আমি ৰিকেপ কৰি চালে আমি দেখিম পুনৰাই চালে আমি দেখিম যে জহিৰুলে কৈছিল যে যদিহে আমাৰ সংখ্যালঘু মুছলমানক অত্যাচাৰ কৰে শিৱসাগৰত তেনেহ'লে আমি মাছ পেলাই দিম মাছ ইয়াত গেলাই দিম কিন্তু আমি মাছ নপঠিয়াওঁ কিন্তু বৰ্তমান জহিৰুলে কৈছে ৰাব্বানী নামৰ আৰু তেওঁৰ লগত অহা এজন সাংবাদিকেহে তেওঁক এই বিষয়ে ক'বলৈ কৈছিলে আৰু তেওঁ আনকি এনেকুৱা কথাও কৈছে যে তেওঁ কৈছে যে তেওঁ কোনো মীন পালন সন্থাৰ তেওঁ কোনো ধৰণৰ সভাপতি সম্পাদক কোনো নহয় বা তেওঁ মীন পালন সন্থাৰ সৈতে জড়িত নাই তেওঁ এগৰাকী সাধাৰণ মীন পালক তেওঁ নিজৰ ফিচাৰী আছে তেওঁৰ ফিচাৰী মাছ পঠিওৱাৰ কথা কৈছিলে অৰ্থাৎ বৰ্তমান যি ৰাজ্যত দেখিবলৈ পোৱা গৈছে যে এনেধৰণৰ সুৰ সলাইছে নীলোৎপদ সুৰ সলাইছে
আপুনি কৈছে লেগুৰ পেলাবলৈ বাধ্য হৈছে নীলোৎপল আজি উজনিলৈ মাছ প্ৰেৰণ কৰা হৈছে নে নাই নিশ্চয় নিশ্চয় জয়ন্ত আজিয়ে নহয় যোৱা আজি যি বুধবাৰে নিশা মঙলবাৰে নিশা আৰু সোমবাৰে নিশাও মাছ পঠিয়াইছে উজনিলৈ আমাৰ হাতত সম্পূৰ্ণ খবৰ আছে তেওঁলোকে যদি মাছ উজনিলৈ বিক্ৰী নকৰে তেতিয়া তেওঁলোকে কিন্তু তেওঁলোকৰ চলা মুস্কিল হৈ যাব তেওঁলোকে কিন্তু পেট প্ৰবৰ্তোৱা টান হৈ যাব আৰু তেওঁলোকে যি হুংকাৰ দিয়ে টিভিৰ আগত সেয়া হুংকাৰ কেৱল টিভিৰ আগতহে কি টেলিভিশ্যনৰ আগতহে বা সংবাদ মাধ্যমৰ আগতহে তেওঁলোকে কিন্তু মাছ নিশাও ডিব্ৰুগড়লৈ পঠিয়াইছে শিৱসাগৰলৈ পঠিয়াইছে আৰু এতিয়া ডিব্ৰুগড় শিৱসাগৰ ৰাইজে সেয়া মাছ ৰাখে নে নাৰাখে সেয়া পিছৰ কথা সেই বিষয়ে আমি বুজলাম নীলোৎপল সংযুক্ত হৈ থাকক প্ৰদীপ গগৈ আছে শিৱসাগৰৰ পৰা প্ৰদীপ আজি কি ধৰণৰ স্থিতি গ্ৰহণ কৰিছে দল সংগঠনসমূহে অৱশেষত শীৰ্ণত কৰি বাধ্য হৈছে যে উজনিলৈ সদায় মাছ ৰপ্তানি কৰিব নগাঁও মীনপালন সন্থাই গতিকে এই মুহূৰ্তত কি স্থিতি অৱলম্বন কৰিছে দল সংগঠনসমূহে মাছ বজাৰত নামিবলৈ দিয়া হ'বনে নহয় নগাঁৱৰ পৰা প্ৰেৰণ কৰা সেই মাছ হয় জয়ন্ত এই মাছ বিতৰ্ক আচলতে চৰ্চা এই বিষয়ে অব্যাহত আছে যিহেতু যোৱা কালি এই খবৰটো কালি সন্ধিয়াৰ পৰাহে লাভ কৰিছে শিৱসাগৰৰ দল সংগঠন বা মৎস্য ব্যৱসায়ীসকলে যে সেই যিকেইজনে প্ৰত্যক্ষ কৰিছে নেকি নগাঁৱৰ পৰা যোৱা মাছৰ গাড়ী ক্ষমা বিচাৰিছে আজি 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 এই মুহূৰ্তলৈকে শিৱসাগৰলৈ কিন্তু শিৱসাগৰ যিখন মূল কেন্দ্ৰীয় বজাৰ এই কেন্দ্ৰীয় বজাৰলৈ ইয়াত নগাঁৱৰ পৰা কোনো ধৰণৰ আজি মাছৰ গাড়ী অহা নাই সেয়া আমি নিশ্চিত হৈছোঁ আৰু ইয়াৰ মই দেখুৱাইছোঁ বজাৰত ইয়াত যিবিলাক মাছ আছে সেইবিলাকো নগাঁৱৰ পৰা অহা নহয় ইয়াৰ থলুৱা যি বৰালি হওক মিৰিকা হওক বা পাভ হওক থলুৱা মাছেই বৰ্তমান আছে ইয়াৰ বজাৰত উঠি কলিও নাই নগাঁৱৰ যি মাছ পঠায় নগাঁৱৰ সেই মাছবিলাক ইয়াত বৰ্তমানে বজাৰত উপলব্ধ নহয় আৰু মোৰ কাষত বৰ্তমান আছে অসমীয়া যুৱ মঞ্চৰ ৰিদীপ আছে যি তেওঁলোকে এই বিষয়টোত বিগত কেইদিন ধৰি আচলতে তেওঁলোকে নিৰীক্ষণ কৰি আহিছে এতিয়া যিকেইজনে নিষিদ্ধ কৰিছিলে শিৱসাগৰ তথা উজনি অসমলৈ মাছ প্ৰেৰণ কৰাত আধাৰ ৰূপ কৰিছিলে তেওঁলোকে এতিয়া ৰাজহুৱাভাৱে ক্ষমা খুজিছে আৰু টুলুঙা মন্তব্যৰ দায় সাৰিব বিচাৰিছে বিষয়টোৰ পৰা কি ক'ব নহয় চাওক ক'ত গ'ল তেওঁলোকৰ এতিয়া দম্ভ ক'ত গ'ল তেওঁলোকৰ অহংকাৰ দম্ভালি নাইকিয়া হৈ গ'ল আৰু এটা কথা চাওক এটা কথা নিশ্চিত যে অসমীয়া জাতি কেতিয়াও তলমূৰ কৰা নাই আৰু অনাদি অনন্ত কালৰ কাৰণে অসমীয়া জাতিয়ে কোনো কালে তলমূৰ নকৰে এই কথা স্পষ্ট হৈ গ'ল আৰু এটা কথা থাকক আমি কেতিয়াও অৰ্থনৈতিক অৱৰোধৰ ঘোষণা কৰা নাছিলোঁ আমাৰ যুঁজখন আছিলে খিলঞ্জীয়া আৰু অখিলঞ্জীয়াৰ মাজৰ যুঁজ গতিকে সেই অখিলঞ্জীয়াৰ পৰিচয় দি তেখেতলোকে আচলতে এই অৰ্থনৈতিক অৱৰোধৰ ঘোষণা কৰিছিল যিটো আমাৰ শিৱসাগৰ দল সংগঠনৰ লগতে শিৱসাগৰ ৰাইজে প্ৰত্যাহ্বান হিচাপে গ্ৰহণ কৰিছিল আৰু ইতিমধ্যে আপুনি দেখিছে শিৱসাগৰ বজাৰখনত উজনিৰ যি স্থানীয় মাছ লোকেল মাছে ভৰি পৰিছে গতিকে যোৱা দুটা দিনত কোনো ধৰণৰ অসুবিধা শিৱসাগৰত নাই হোৱা গতিকে নিশ্চিতভাৱে নগাঁৱৰ পৰা মাছ নপঠিয়ালেও কেতিয়াও অসুবিধা নহয় ইতিমধ্যে শিৱসাগৰৰ মীন বিষয়ে এই কথা অৱগত কৰিছে যে শিৱসাগৰত পৰ্যাপ্ত পৰিমাণৰ মাছ উৎপাদন হয় আৰু সেই থলুৱা মাছেৰে শিৱসাগৰৰ ৰাইজৰ চাহিদা পূৰণ কৰিব পাৰিব গতিকে এই ক্ষেত্ৰত আমাৰ কোনো অসুবিধা নাছিলে আৰু কেতিয়াও নহয় কিন্তু এই ক্ষেত্ৰত মই চৰকাৰলৈ এটা অনুৰোধ জনাব বিচাৰিছোঁ ইতিমধ্যে প্ৰচাৰ মাধ্যমত বহুলভাৱে প্ৰচাৰ হৈছে যে নগাঁৱৰ যিসমূহ মাছসমূহ আচলতে সাংঘাতিক ধৰণেৰে ইউৰিয়া দি প্ৰস্তুত কৰা হয় তেনে ক্ষেত্ৰত আচলতে মানুহক উজনি নহয় উজনি নামনি সমগ্ৰ অসমৰ মানুহক আচলতে বৰ বিষ খুৱাইছে এই ক্ষেত্ৰত আচলতে মৎস্য ব্যৱসায়ীসকলৰ ওপৰত এক বিহিত ব্যৱস্থা কৰিব লাগে তদন্ত কৰিব লাগে কিহৰ ভিত্তিত আচলতে মীন বিভাগৰ নীতি নিৰ্দেশনা জলাঞ্জলি দি তেওঁলোকে ইউৰিয়া খুৱাই মানুহক বিপদত পেলাই আছে প্ৰদীপ এতিয়া সেই মাছ নগাঁৱৰ সেই মাছ অৰ্থাৎ বিষাক্ত মাছ বুলি ইতিমধ্যে বিভিন্নজনে ক'ব বিচাৰিছে অবিজ্ঞানসন্মতভাৱে অস্বাস্থ্যকৰ মাছ উৎপাদন কৰা হয় নগাঁৱত আৰু সেই মাছেই উজনি বা নামনিলৈ প্ৰেৰণ কৰা হয় এতিয়া যি এই মৎস্য জেহাদ ঘোষণা কৰা হ'ল ক্ষমা খুজিলে ইয়াৰ পিছত সেই মাছ শিৱসাগৰবাসী ৰাইজে গ্ৰহণ কৰিবনে নাই বা শিৱসাগৰৰ বজাৰত উপলব্ধ হ'বনে নহয় কি স্থিতি গ্ৰহণ কৰিব তেওঁলোকে দল সংগঠনে হয় জয়ন্ত এই বিষয়ে মই পুনৰ কৈছোঁ তেওঁলোকে যে ক্ষমা খুজিলে সেই ক্ষমা খোজাৰ কথাটো কালি সন্ধিয়া আৰু সন্ধিয়াৰ পৰাহে গম পাইছে বা আজিৰ পুৱাৰ ভাগতহে গম পাইছে এই বিষয়ে দল সংগঠনসমূহে নিশ্চয় আলোচনা কৰিব আৰু এই বিষয়ে থলুৱা যিসকল মৎস্য ব্যৱসায়ী আছে তেওঁলোকেও আচলতে আলোচনা কৰিব আলোচনা মৰ্মে সিদ্ধান্ত ল'ব মই পুনৰ ৰিদীপৰ ওচৰলৈ আহিছোঁ এতিয়া তেওঁলোকে যিহেতু ক্ষমা খুজিছে
ইয়ালৈ পুনৰ মাছ নগাঁৱৰ মাছ পঠোৱাৰ কথা কৈছে, আপোনালোকে আচলতে কি ধৰণে বিবেচনা? নহয় চাওক, মাছ কোনোবাই পঠিয়াব নপঠিয়াব সেই সন্দৰ্ভত আমি প্ৰথমতে আমি কোনো ধৰণৰ কথা কোৱা নাছিলোঁ। আমি এতিয়াও কোৱা নাই যে অৰ্থনৈতিক অৱৰোধ আমি ঘোষণা কৰা নাই। যদি মাছ তেওঁলোকে পঠিয়ায়ো, এতিয়া শিৱসাগৰবাসীৰ লগতে উজনিবাসীয়ে এটা কথা কিন্তু সিদ্ধান্ত ইতিমধ্যে গ্ৰহণ কৰিছে যে নগাঁৱৰ যি ইউৰিয়াযুক্ত মাছ, সেই মাছ কেতিয়াও তেওঁলোকে গ্ৰহণ নকৰে। কাৰণ তেওঁলোকে সেইবোৰ মাছ নহয়, আচলতে শিৱসাগৰৰ লগতে উজনি অসমৰ মানুহখিনি আচলতে বৰ বিষাই আছিলে। গতিকে ইতিমধ্যে উজনিৰ বিভিন্ন দল সংগঠনৰ লগতে বিভিন্ন যুৱকসকল ওলাই আহিছে আৰু যথেষ্ট সম্ভাৱনা আছে, শিৱসাগৰত যথেষ্ট সম্ভাৱনা আছে। গতিকে নিশ্চিতভাৱে ইউৰিয়াযুক্ত মাছ তেওঁলোকে শিৱসাগৰবাসী মানুহে কেতিয়াও নাখায়। প্ৰদীপ সংযুক্ত হৈ থাকক, দিবাকৰ দাস আছে এই মুহূৰ্তত আমাৰ সৈতে কলিয়াবৰৰ পৰা। দিবাকৰ, এই সন্দৰ্ভত কি তথ্য আছে, কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়া এই মুহূৰ্তত? নিশ্চয়কৈ জয়ন্ত, মই এই মুহূৰ্তত উপস্থিত আছোঁ কলিয়াবৰ বৃহৎ পাইকাৰী মাছ বজাৰ চুলুঙত। আৰু এই চুলুঙৰ পৰা দৈনিক কিন্তু মাছ উজনিলৈ গৈ আছে। উজনিৰ বোকাঘাট হওক, গোলাঘাট হওক বা ডিমাপুৰলৈ হওক, ইয়ালৈ মাছ কিন্তু গৈ আছে। নগাঁৱৰ দৰে কিন্তু ইয়াত মাছ মৎস্য অৱৰোধ কাৰ্যসূচী কিন্তু কলিয়াবৰ চুলুঙৰ পৰা হোৱা নাই। আৰু মই এই মুহূৰ্তত পৰিৱেশ দেখুৱাম, এয়া চুলুং মাছ বজাৰ, যিহেতু ইয়াৰ পৰা বিভিন্ন ঠাইলৈ মাছ গৈ আছে। যিহেতু এই মাছ বজাৰতে এই মাছ ব্যৱসায়ী সন্থাৰ সভাপতি আছে, আমি তেওঁৰ পৰা কিছু মতামত ল'ম আৰু পোনে পোনে তেওঁৰ মতামত ল'ম, যিহেতু দেখা গৈছে নগাঁৱৰ পৰা মাছ যোৱা নাই উজনিলৈ, চুলুঙৰ পৰা গৈ আছে। নগাঁও জিলাৰ অন্তৰ্গত কলিয়াবৰ মহকুমাৰ আণ্ডাৰত আমাৰ চুলুং চাৰিআলি মাছ ব্যৱসায় সন্থাৰ এখন সন্থা আছে। সেই সন্থাৰ সভাপতি মই দিশালী কৈ আছোঁ। আমাৰ বৰ্তমানে ইয়াত বহুদিনলৈকে মাছ ব্যৱসায় চলি আছে, পাইকাৰী আৰু খুচুৰা দুয়োটাই বিক্ৰী হয়, চব্জিও বিক্ৰী হয়। ইয়াত উজনি অসমলৈ গৈ উজনি অসমলৈ আমাৰ গোলাঘাট, যোৰহাট, বোকাঘাট এইখিনিলৈকেতো আমাৰ সদায় ডেইলি গৈ থাকে। আৰু আমদানিটো আমাৰ মানে নগাঁও জিলাৰ পৰা আহে, তেজপুৰ আহে, ৰাঙাপাৰা আহে, শিলগুৰি আহে, গুৱাহাটী আহে, সব জেগাৰ পৰা মাছ মানে আমাৰ ইয়াত আমদানি হয়। আৰু এই মাছবোৰ গোটেইখিনি আমাৰ বিভিন্ন জেগালৈকে মানে দৈনিক গৈ আছে। ইয়াত আমাৰ ইয়াত কোনো অসুবিধা নাই, বৰ্তমানে আমাৰ ইয়াত গৈ আছে, শান্তিপ্ৰিয় হিচাপে আমাৰ ইয়াত সম্পূৰ্ণ চলি আছে। নিশ্চয়কৈ জয়ন্ত, নগাঁৱৰ দৰে এক বেলেগ পৰিৱেশ ইয়াত দেখা গৈছে। চুলুঙৰ যি পাইকাৰী বজাৰ, বৃহৎ পাইকাৰী বজাৰ, ইয়াৰ পৰা কিন্তু মাছ উজনিলৈ গৈ আছে, বোকাঘাট, গোলাঘাট বা ডিমাপুৰলৈ কিন্তু মাছ সৰবৰাহ, বিভিন্ন প্ৰান্তলৈ মাছৰ যোগান ধৰা হৈছে। প্ৰদীপ, মই পুনৰ সংযুক্ত হৈছোঁ আপোনাৰ সৈতে। গ্ৰাহক আছে আপোনাৰ সৈতে বজাৰত, এই মুহূৰ্তত গ্ৰাহকে কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব? হয়, মই গ্ৰাহকসকলৰ ভাষ্য ল'বলৈ যত্ন কৰিম। এগৰাকী গ্ৰাহক আহিছে, দেখিছোঁ মাছৰ বজাৰলৈ। দাদা, আপোনাৰ ঘৰ ইয়াতে? হয়। আপোনাৰ ঘৰ? হয়, ইয়াতে। এটা কথা জানিব বিচাৰিছোঁ, আপোনালোকে কি মাছ বিচাৰে, ইয়াৰ থলুৱা লোকেল মাছ নে নগাঁৱৰ পৰা অহা মাছ? আমি থলুৱা মাছে বিচাৰোঁ, থলুৱা মাছে বিচাৰোঁ। এতিয়া নগাঁৱৰ মাছত যে বিতৰ্ক এটা আছে গম পাইছেই? গম পাইছোঁ। যে নগাঁৱৰ মাছটো অহা নাই, আপোনালোকে কিবা অসুবিধা পাইছে নেকি, কিবা অহাটো বিচাৰে নে নহাটো বিচাৰে? আমাৰ থলুৱা মাছখিনি বিচাৰোঁ, কাৰণ তেওঁলোকে ডেভেলপ হওক। নগাঁও মাছতকৈ তেওঁলোকে দুটকা পইচা বেছিকৈ দি আমি বেয়া নাপাওঁ। স্পষ্ট কৰিছে গ্ৰাহকসকলে, স্পষ্ট কৰিছে যে নগাঁও মাছতকৈ থলুৱা মাছেই বেছি তেওঁলোকক প্ৰয়োজন হয় বুলি পোনপটীয়াকৈ তেওঁলোকে কৈছে। এই ক্ষেত্ৰত কিন্তু দেখা যায় বহু বজাৰত, কেৱল মই এখনৰ কথা ক'ব নাই, বহু বজাৰত কিন্তু লোকেল মাছ সাধাৰণতে গ্ৰাহকে লোকেল মাছে বিচাৰে। ইয়াৰ স্থানীয় যি উৎপাদিত দৰিকা, দিখৈ, দৰিকা, দিচাং এইবোৰ মাছে বিচাৰি আহে। ইয়াৰ যি স্থানীয় বিল আছে, জলাশয় আছে, তাত উৎপাদিত হোৱা তাৰ মাছে বিচাৰে। কিন্তু বহু কিন্তু ব্যৱসায়ীয়ে সেই লোকেল মাছ বুলি কৈ কিন্তু নগাঁও মাছকে দীৰ্ঘদিনে খুৱাই আছিলে। তেনেধৰণৰ ঘটনা, তেনেধৰণৰ স্বীকাৰ কৰিছে খুদ ব্যৱসায়ীসকলে। এতিয়া দেখা গৈছে ইয়াত সাধাৰণতে এইখন বজাৰটো এনেকুৱা বহু ব্যৱসায়ী আছে যিসকলে স্থানীয় ইয়াৰ লোকেল মাছ মাছ কিনিবলৈ আহিলে, ক্ৰয় কৰিবলৈ আহিলে লোকেল মাছ বিচাৰে। তেওঁলোকে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, লাগিলে দুটকা বেছি দি হ'লেও লোকেল মাছ খোৱাটোৱে তেওঁলোকে প্ৰাধান্য দিয়ে। ধন্যবাদ জনাইছোঁ প্ৰদীপ আৰু লগতে দিবাকৰ, নীলোৎপল, তিনিওগৰাকীকে ধন্যবাদ জ্ঞাপন কৰিছোঁ।
ওৰাঙত বাঘৰ আক্ৰমণত বনৰক্ষী জোৱানৰ মৃত্যু। বাঘৰ আক্ৰমণত বনৰক্ষী ধনমণি ডেকাৰ মৃত্যু। টহল দি থকাৰ সময়তে বাঘে আক্ৰমণ কৰিছিল ধনমণিক। ৰাইফলসহ ধনমণিক জংঘললৈ চোঁচৰাই লৈ গৈছিল বাঘটোৱে। সতীৰ্থৰ সন্মুখতে বাঘে আক্ৰমণ কৰি চোঁচৰাই নিছিল ধনমণিক। ঘটনাস্থলীৰ সমীপৰ জংঘলতে উদ্ধাৰ হয় ধনমণিৰ মৃতদেহ। ধনমণিৰ মৃতদেহৰ লগতে উদ্ধাৰ কৰা হৈছে ৰাইফল। ওৰাং ৰাষ্ট্ৰীয় উদ্যানত বাঘৰ আক্ৰমণত মৃত্যু হয় বনৰক্ষীজনৰ। পুনৰ এবাৰ জনাইছোঁ, ওৰাঙত বাঘৰ আক্ৰমণত বনৰক্ষী জোৱানৰ মৃত্যু হয়। এইগৰাকী বনৰক্ষী জোৱানে প্ৰাণ হেৰুৱাই বাঘৰ আক্ৰমণত। ধনমণি ডেকা এই বনৰক্ষী জোৱানজনৰ নাম। টহল দি থকাৰ সময়তে বাঘে আক্ৰমণ কৰিছিল ৰাইফলসহ ধনমণিক জংঘললৈ চোঁচৰাই লৈ গৈছিল বাঘটোৱে। সতীৰ্থৰ সন্মুখতে বাঘে আক্ৰমণ কৰি চোঁচৰাই নিছিল ধনমণিক। ঘটনাস্থলীৰ সমীপৰ জংঘলতে উদ্ধাৰ কৰা হয় ধনমণিৰ মৃতদেহ। এক শোকাবহ ঘটনা সংঘটিত হৈছে ওৰাং ৰাষ্ট্ৰীয় উদ্যানত। টহল দি থকাৰ সময়তে কৰ্তব্যৰত অৱস্থাতে বাঘৰ আক্ৰমণৰ বলি হয়। সতীৰ্থৰ সন্মুখতে বাঘে চোঁচৰাই লৈ যায়। কান্ধত ৰাইফল আছিল, তাৰপিছতো বাঘে চোঁচৰাই লৈ যায়। ঘটনাস্থলীৰ পৰা উদ্ধাৰ কৰা হৈছে মৃতদেহ। যি স্থানৰ পৰা চোঁচৰাই লৈ গৈছিল সমীপৰে জংঘলত মৃতদেহ উদ্ধাৰ কৰা হৈছে। মৃতদেহৰ কাষতে ৰাইফলটো উদ্ধাৰ কৰা হৈছে। এই নিহত মৃত জোৱানজনৰ নাম হৈছে ধনমণি ডেকা। আমি অধিক খবৰ লাভ কৰিবলৈ সংযুক্ত হৈছোঁ মঙলদৈৰ পৰা আমাৰ সাংবাদিক নৱজ্যোতি মহন্তৰ সৈতে। নৱজ্যোতি, এই ঘটনা সন্দৰ্ভত শেহতীয়া আৰু কি তথ্য আছে? নিশ্চয়কৈ জয়ন্ত, আচলতে এক শিহৰণকাৰী ঘটনা বুলি ক'ব লাগিব। যি শিহৰণকাৰী ঘটনা, প্ৰথমবাৰৰ কাৰণে এই ওৰাং ৰাষ্ট্ৰীয় উদ্যানত ঘটনা সংঘটিত হৈছিল। আৰু যিগৰাকী গৃহৰক্ষী জোৱান আৰু গৃহৰক্ষী জোৱানজন যি সন্ধিয়াৰ ভাগত যেতিয়াই ডিউটি দায়িত্ব পালন কৰিছিল আৰু তেনে সময়তে বাঘৰ আক্ৰমণৰ লক্ষ্য হৈ পৰিছিল। আৰু ইতিমধ্যে আমি পূৰ্বৰ বাতৰিটো উল্লেখ কৰিছিলোঁ যে আচলতে মৃতদেহ উদ্ধাৰ কৰা হৈছে ওৰাং ৰাষ্ট্ৰীয় উদ্যানত এই জোৱানজনৰ। আৰু লগতে ক'ব লাগিব যে বৰ্তমান কিছু আতংকময় পৰিৱেশ বুলি ক'ব লাগিব ওৰাং ৰাষ্ট্ৰীয় উদ্যানত, যিহেতু ওৰাং ৰাষ্ট্ৰীয় উদ্যান এয়া প্ৰথমবাৰৰ কাৰণে মানুহৰ ওপৰত আক্ৰমণ চলিছে। আৰু বাঘৰ যিহেতু বাঘৰ ঘনত্ব যথেষ্ট বেছি আছে ওৰাং ৰাষ্ট্ৰীয় উদ্যানত, যাৰ কাৰণে এই ধৰণৰ ঘটনা হোৱা বুলি বন বিভাগৰ পৰা অৱগত কৰিছে। কিন্তু এটা কথা উল্লেখ কৰিব লাগিব, এই ঘটনাই কিন্তু সমগ্ৰ পৰিৱেশক আতংকময় কৰি তুলিছে। অৰ্থাৎ নিজক ৰক্ষা কৰাৰ সুযোগেই নাপালে। সতীৰ্থ গৰাকীয়ে কি কয় এই শিহৰণকাৰী ঘটনা সন্দৰ্ভত? নিশ্চয়কৈ সতীৰ্থ গৰাকীয়ে ইতিমধ্যে বন্দুক চলাইছিল যদিও কিন্তু কোনো ধৰণৰ ৰক্ষা কৰিবলৈ সক্ষম নহ'ল। লগে লগে চোঁচৰাই টানি লৈ গ'ল বাঘে বা হাবিৰ মাজলৈকে গৃহৰক্ষী জোৱানজনক, যাৰ কাৰণে লগত থকা যিজন সতীৰ্থই কিন্তু ৰক্ষা কৰিবলৈ সক্ষম নহ'ল। ধন্যবাদ নৱজ্যোতি। আৰু ইফালে কলিয়াবৰতো অব্যাহত আছে ঢেকীয়াপতিয়াৰ আতংক। বিগত দুটা মাহত পাঁচটাকৈ পশুধন নিধন কৰিছে ঢেকীয়াপতিয়া বাঘে। দীৰ্ঘদিন ধৰি বৃহত্তৰ অঞ্চলটোত সন্ত্ৰাস চলাই অহা বাঘটোক পিঞ্জৰাবদ্ধ কৰা যোজনা চলাইছে বন বিভাগে। পুনৰ দিনৰ ভাগত বন বিভাগে পিঞ্জৰা স্থাপন কৰাৰ সম্ভাৱনা আছে। আজি উল্লেখযোগ্য যে ঘনে ঘনে স্থান সলনি কৰিছে ঢেকীয়াপতিয়া বাঘটোৱে, যাৰ বাবে বাঘটোৰ প্ৰকৃত অৱস্থান চিনাক্ত কৰাত ভীষণ সমস্যাত পৰিছে বন বিভাগৰ লোকে। কলিয়াবৰত ঢেকীয়াপতিয়াৰ আতংক অব্যাহত আছে। নাম কামাখ্যাৰ সেই সমগ্ৰ অঞ্চলটোতে বাঘৰ এটা পৰিয়ালে বসবাস কৰি অহাৰ তথ্য বিগত কিছুদিনৰ পৰাই লাভ কৰা হৈছিল। শেহতীয়াকৈ বন বিভাগে যথেষ্ট চেষ্টা চলাইছিল বাঘ পিঞ্জৰাবদ্ধ কৰিবলৈ, কিন্তু সফল নহ'ল। অঞ্চলটোৰ পশুধন নিধন কৰি ত্ৰাস চলাই আহিছে কেইবাটাও ঢেকীয়াপতীয়া বাঘে। পুনৰ বাঘ প্ৰত্যক্ষ কৰিছে ৰাইজে। বাঘ প্ৰত্যক্ষ কৰাৰ পিছত হাহাকাৰ লাগিছে। পুনৰ নিৰাপত্তাহীনতাত ভুগিছে ৰাইজে। বন বিভাগে টহল দিছে, পহৰা দিয়াৰ ব্যৱস্থা কৰিছে আৰু আজি বাঘ পিঞ্জৰাবদ্ধ কৰাৰ বাবে পিঞ্জৰা স্থাপন কৰিব বন বিভাগে। ইতিমধ্যে তাৰ প্ৰস্তুতি চলাইছে বন বিভাগে। কোনো ধৰণৰ মাবলী যাতে অহা যোৱা নকৰে আৰু বিশেষকৈ বাইক আৰু খোজকাঢ়ি যাতে আহিব নোৱাৰে মানুহবিলাক, মানুহ এলাৰ্ট কৰি দিছোঁ। মই বহুতেই গম নাপায় যে এইফালে কি হৈ আছে, সেইকাৰণে আমি দুই ৰাস্তাৰ দুটা মূৰতে আমি মানুহ নিয়োগ কৰা আছে।
তাতে বাঘৰ আক্ৰমণৰ পৰা ইতিমধ্যে বাঘে কেইবাটাও গৰু ছাগলী নিধন কৰিছে আৰু মানে মুক্ত বিচৰণ কৰি আছে এইটো অঞ্চলতে ৰাস্তাটো ঘূৰি আছে এতিয়া মানে যিবিলাক গৰু ছাগলী বান্ধিছে তাৰ ভিতৰত এতিয়া এই অলপতে ছাগলী এটা মাৰিছে যোৱা ৰাতি ছাগলী মাৰিছিলে আৰু গাহৰি মাৰিছিলে এইটো নিশাৰ ভাগতো আমি চেষ্টা এটা কৰি আছোঁ যাতে মানুহখিনি একচুৱেলি এলাৰ্ট কৰি আছোঁ আমি ওচৰ পাজৰ যিখিনি মানুহ আছে তেওঁলোকে হয়তো না বহুতে নাজানে কিন্তু বাঘ যে এনেকৈ ঘূৰি আছে আমি যিমান পাৰোঁ মানুহৰ মাজত এটা মানে জাগৰণ এৱাৰনেছ কৰি আছোঁ জনাই আছোঁ মানুহবিলাক যাতে নিশাৰ ভাগত তেনেকুৱা ধৰণৰ নলায় বাঘটো ফাৰ্ষ্ট আমি পালোঁ পাই পেলাই ওপৰত উঠি গ'ল উঠাৰ পিছত আৰু উঠি গ'ল ওপৰত উঠাৰ পিছত মানে এই মানুহটো গৈ আছে যে আমি তাত বহি আছে চিঞৰ বাখৰ কৰি আছে বাঘৰ ওচৰত পাই গ'ল তেতিয়া আমি দৌৰি আহিলোঁ ছাগলী ধৰিলে এই ওপৰতে আছে বেছি দূৰ যোৱা নাই আৰু কিনাৰতে আছে তাৰপিছত বাঘটো ধৰিলে যেতিয়া চিঞৰ বাখৰ কৰি দৌৰি আহিলোঁ আমি অহাৰ পিছত পলালে পিছত আৰু আমি গুণ্ঠিত মাৰিলোঁ তেতিয়া পলালে নিনিলে আমি আহি গলো যে লগে লগে মই মানে সিফালে সেই ধাপ কেইটাত মানুহ আছিলে সেইফালে ধাপ মানুহ আছে মই মাতিছোঁ যাতে মই যাওঁ তাৰ বাঘটো যোৱা নাই নহয় বাঘটো সেই গছ ওচৰৰ গছবাৰতে ৰৈ আছে তাৰপিছত এওঁলোকক কৈছোঁ বোলো গুলটিয়ে দিয়া তেতিয়া গুলটি দিওঁতে ওপৰলৈ গৈছে তাৰপিছত মই বাইকখন লৈ পেলাই ঘৰলৈ গুচি গৈছোঁ কিমান ডাঙৰ বাঘটো বাঘটো ডাঙৰ বাঘ প্ৰায় দুফুটৰ ওপৰত হ'ব ওখটো একদম এই এই ইমানত আৰু সিমানত বাঘ মই ইমানত সিও ভবা নাছিলে যে মই আহি আছোঁ বুলি ভয় লগা নাই ভয় মানে ভয়নো কাৰ নালাগিব মৰিবলৈ কিন্তু তথাপিও মই মোৰ সাহ দি মই মানে সেই সেই কৈছোঁ খালি তেতিয়া বাঘটো এৰি দৌৰ মাৰিছে আৰু এই গাঁৱৰ মানুহ আহিছে ছাগলীটো দাঙি লৈ গুচি গৈছে এই সন্দৰ্ভত আগবঢ়াম আমাৰ সাংবাদিক দিবাকৰ দাসৰ বিশেষ প্ৰতিবেদন কলিয়াবৰত অব্যাহত আছে ঢেকীয়াপতীয়া বাঘৰ সন্ধাক আৰু কলিয়াবৰ চাহ বাগিচাৰ দাঁতি কাষৰীয়া অঞ্চল নাম কামাখ্যা কামাখ্যা গাঁও সোণাই গাঁও এই অঞ্চলটোত এটা ঢেকীয়াপতীয়া বাঘে বিচৰণ কৰি আছে আৰু দাঁতি কাষৰীয়া ৰাইজৰ পশুধন নিধন কৰিছে আৰু যোৱা দুটা দিনত পাঁচটাকৈ পশুধন নিধন কৰিলে ঢেকীয়াপতীয়া বাঘটোৱে মই দেখুৱাইছোঁ এই চাহ বাগিচাৰ এইসমূহ অঞ্চলতে বাঘ বিচৰণ কৰা আৰু এই বাগানত চৰিবলৈ অহা গৰু ছাগলী চিকাৰৰ লক্ষ্য কৰি লয় বাঘটোৱে আৰু ইয়াৰ পৰাই ইতিমধ্যে এটা ছাগলী নিধন কৰিছে কালিৰ দিনটোত আৰু যিহেতু বাঘে এই অঞ্চলটোত নিজৰ থিতাপি হিচাপে বাছি লৈছে আৰু বিভিন্ন ঠাইত ইয়াত বিচৰণ কৰে আৰু যিহেতু ইয়াত চৰিবলৈ অহা গৰু ছাগলী নিধন কৰিছে কিন্তু এই পথটোৰে বহু লোক আহে বা চাহ বাগিচাত বহু লোকে কাম কৰি থাকে সেই সময়ছোৱাত যাতে বাঘে কোনো ধৰণৰ ক্ষতিসাধন কৰিব নে তাৰ বাবে সষ্টম হৈছে আৰক্ষী ইয়াত বন বিভাগৰ লোক আছে যিহেতু বাঘে ইতিমধ্যে পাঁচটাকৈ পশুধন যোৱা দুটা দিনত পশুধন নিধন কৰিলে এই সময়ছোৱাত এই পথটোৱে অহা যোৱা কৰে বহু লোক তেওঁলোকৰ নিৰাপত্তা বা বাগিচাত কাম কৰা শ্ৰমিকৰ নিৰাপত্তাৰ বিষয়ে হয় হয় আমি মানে শিলঘাট আৰক্ষী প্ৰশাসন আমি কুকলীয়াবৰৰ আৰক্ষী প্ৰশাসন সকলোৱে মিলি ইয়াত যৌথভাৱে মানে তহলদাৰী কৰি আছোঁ যাতে পাত ছিঙাই হওক বা অন্যান্য ব্যক্তিকে হওক জনসাধাৰণক যাতে বাঘটোৱে ক্ষতিসাধন নকৰে অতিৰিক্ত আৰক্ষী মোতায়েন কৰাৰ কথা শুনিছোঁ যে বাটটোৰ দুটা মূৰত আৰক্ষী জোৱান মোতায়েন কৰাৰ কথা হৈছে হয় হয় এইটো আজি আৰক্ষী প্ৰশাসনে আমাক জনাইছে অহাকালিৰ পৰাই আৰক্ষী ইয়াত মোতায়েন কৰিব যাতে ৰাস্তাত অহা যোৱা বিনা কাৰণত যাতে মানুহ এইফালে অহা যোৱা নকৰে সেইটোৱে অঁ নিশ্চয়কৈ যিটো পথ এই পথটো মই দেখুৱাইছোঁ এই পথটো হৈছে কামাখ্যা গাঁৱৰ পৰা শিলঘাটৰ যি কামাখ্যা দেৱালয় সংযোগী পথ আৰু এইটো চাহ বাগিচাৰ মাজৰে আছে কলিয়াবৰ চাহ বাগিচাৰ মাজেদি এই বাটটো আছে আৰু এই বাটটোৱে বিভিন্ন লোক আহে কলিয়াবৰ চাহ বাগিচালৈ চাহ বাগিচা ভ্ৰমণ কৰিবলৈও আহে মন্দিৰলৈও আহে আৰু এই পথটো যিটো পথৰে বহু লোক আহে অসম সমবায় মৰাপাটকললৈ এই পথটো অহা যোৱা কৰা যাতে বাঘৰ সন্মুখীন হয় বা বাঘে তেওঁলোকক আক্ৰমণ কৰিব নে তাৰ বাবে সষ্টম হৈছে আৰক্ষীয়ে এই পথৰ দুয়োটা মূৰত আৰক্ষী জোৱান অতিৰিক্ত আৰক্ষী জোৱান নিয়োগ কৰিছে আৰু যাতে কোনো লোকে এই পথটোৰে অনাধিকাৰ প্ৰৱেশ কৰিব বা নোৱাৰে বা বিনা কাৰণত এই পথটোত পৰা চলাচল কৰিব নে তাৰ বাবে আৰক্ষী সষ্টম হৈছে আৰু বাঘ এতিয়াও কলিয়াবৰ চাহ বাগিচাত বিচৰণ কৰি আছে কলিয়াবৰ চাহ বাগিচাৰ দাঁতি কাষৰীয়া অঞ্চললৈ যায় নিশাও মানুহৰ ঘৰলৈ গৈছে পশুধন নিধন কৰিছে আৰু বাঘ বিচৰণক লৈ অঞ্চলটোত এক আতংকই বিৰাজ কৰিছে আৰু তাৰ সমান্তৰালৈকে সষ্টম হৈ আছে বন বিভাগ আৰু আৰক্ষীৰ লোক ৰাজ্যত পুনৰ অপৰাধীলৈ আৰক্ষীৰ গুলী বৰপেটাত এ টি এম চোৰলৈ লক্ষ্য কৰি আৰক্ষীৰ গুলী ভৰিত গুলীবিদ্ধ হয় এ টি এম চোৰ মগ্ৰব আলী
এই ঘটনাত আহত নুমল গোহাঁই নামৰ এজন কনিষ্টবল, ৰাজ্যৰ বিভিন্ন প্ৰান্তত চুৰি ডকাইতি কাণ্ডত জড়িত মগ্ৰব আলী, বৰপেটাৰ সনকুচি কলনীত এটিএম লুটিবলৈ অহাৰ সময়তে আৰক্ষীৰে সংঘৰ্ষ। অধিক খবৰ লাভ কৰিবলৈ সংযুক্ত হৈছো আমাৰ সাংবাদিক নিৰঞ্জন দাসৰ সৈতে। নিৰঞ্জন, কি তথ্য আছে শেহতীয়াকৈ? সঘনাই এ টি এম চুৰ হৈ থাকে বৰপেটাতো, বিভিন্ন ঠাইত এ টি এম চুৰ হৈছিল আৰু এই এ টি এম চুৰৰ সংক্ৰান্ততে উত্তৰ ৰুজু হৈছিল আৰু এই মগ্ৰবালিক আচলতে এ টি এম চুৰি সংক্ৰান্তত ধৰা হৈছিল আৰু তেখেতক কালি লৈ গৈ থকা হৈছিল। তেখেতৰ জনাইছিল যে আগত যি এ টি এম চুৰিৰ পইচা আছে তেওঁ পইচা এই দেখুৱাই দিব ক'ত ৰাখিছে, সেই অনুযায়ী তেওঁ ধৰাৰ পিছত লৈ গৈ থাকিছিল আৰু সেই মুহূৰ্ততে তেখেতক য'ত যোনখিনি ঠাইত তেখেতে পইচা থকাখিনি খোৱা বুলি কৈছিল আৰু সেই টকাখিনি খোৱাৰ কাৰণে তেখেতক নমাবৰ সময়ত তেওঁ নমল গোহাঁই নামৰ যিজন আৰক্ষী আছিল তেখেতক আক্ৰমণ কৰে আৰু আক্ৰমণ কৰি তেখেতে পলাবলৈ চেষ্টা কৰে আৰু এই পলাবলৈ চেষ্টা কৰাৰ সময়তে তেখেতক গুলীবিদ্ধ কৰা হয়। অকলে আহিছিল এ টি এম লুট কৰিবলৈ নে দলে বলে আহিছে? আচলতে তেখেত পূৰ্বৰে পৰা এ টি এম চুৰৰ লগত জড়িত, গতিকে তেখেতক এই সংক্ৰান্তত ট্ৰেক কৰি থকা হৈছিল আৰু আহি থকা মুহূৰ্ততে তেখেতক ধৰা হৈছিল আৰু ধৰা সেই মুহূৰ্ততে আচলতে ধৰি লৈ যোৱাৰ পিছত তেখেতে কৈছিল যে আগৰ টকা লুট কৰা টকা আৰু দেখুৱাই দিব আৰু সেই দেখুৱাই দিয়াৰ কাৰণে লৈ গৈ যিখিনি ঠাইত টকা থকা বুলি কৈছিল তেওঁ সেই ঠাইত নমাবলৈ চেষ্টা কৰোঁতে নমাবলৈ মুহূৰ্ততে তেওঁ আক্ৰমণ কৰে আৰু কৰি পলাবলৈ চেষ্টা কৰিছিল। ধন্যবাদ নিৰঞ্জন। ভ্ৰাম্যমান থিয়েটাৰৰ মঞ্চত দুৰ্ঘটনাত পতিত হ'ল যতীন বৰা। মঞ্চৰ পৰাই বাইকসহ বাগৰি পৰিল অভিনেতাগৰাকী। বাইকসহ দৰ্শকৰ মাজত বাগৰি পৰে অভিনেতা যতীন বৰা। ভয়ংকৰ ঘটনাত শিশু মহিলাসহ আহত হয় সাতজনকৈ দৰ্শক। এই ঘটনাত আহত হৈছে থিয়েটাৰৰ এগৰাকী লোক। আহতসকলক চেঙা আদৰ্শ চিকিৎসালয়ত ভৰ্তি। মঞ্চৰ ৰেম্পত দৰ্শকৰ মাজেৰে বাইক চলাই গৈছিল যতীন বৰাই। মঞ্চৰ ট্ৰেকত বাইক চলাই যোৱাৰ সময়তে বাগৰি পৰে যতীন বৰা। ইতিহাস থিয়েটাৰৰ দ্বিতীয় নিশাত দৰ্শনীৰ মাজতে ঘটিল এই অঘটন। গেলেৰীৰ পৰা মঞ্চলৈ দৰ্শকৰ মাজেৰে ট্ৰেকত বাইক চলাই অহাৰ সময়তে বাগৰি পৰে যতীন বৰা। ঘটনাস্থলীত উপস্থিত হয় তাৰাবাৰী আৰক্ষীৰ, আৰম্ভ কৰে ঘটনাৰ তদন্ত। আচলতে এইবিলাক টেকনিকেল কথা হৈ যায়, আপোনাৰ ছেটিংছৰ ল'ৰা এজন ফাটকে সি আহিব নালাগে, আগত আহি গ'লে আমাৰ ট্ৰেকটো গৈ আছে, সেইটো অলপ উজুতখাই পৰিলো। তথাপি কিছু সময় অলপ দুখ পালেও, যিহেতু ভাইমান থিয়েটাৰটো এনেকুৱা এটা বস্তু, চ' মাছ গ'ল। ভাইমান থিয়েটাৰ মোৰ দেউতাক চিটাত উঠাই পেলাই সেইদিনাই মই থিয়েটাৰ কৰিছোঁ আৰু ইয়াত আৰু মোৰ মই এতিয়া যাম, যিগৰাকী মানুহে অলপ দুখ পাইছে তেওঁৰ ওচৰতো মই খবৰ ল'ব যাম কি হৈছে কি নাছে। আৰু এইবিলাক টেকনিকেল কথা হৈ যায়, তাৰ মাজতে আমি কাম কৰি যাব লাগিব। বহুত আশা কৰি তেওঁলোকে নাটক এখন চাব আহিছে, তাৰপিছত অলপ সময় ব্ৰেক লৈ পেলাই তো নাটক কৰিলে। আৰু আপোনালোকে ধন্যবাদ, আপোনালোকে এই ধৰণৰ আহি আপোনালোকেও নাটক চাইছে, নাটকখন চাই নিশ্চয় ভাল পাইছে আৰু আশীৰ্বাদ কৰিব ভগৱানৰ ওচৰত যে ভৱিষ্যতে এনেকুৱা ধৰণৰ দুৰ্ঘটনা নহয় যাতে, আৰু ভাল ভাল কামটো যাতে স্মুথলি হয়। আৰু হৈ যায়, টেকনিকেল কথা ডেফিনেটলি হৈ যায় আৰু তাৰ কাৰণে মই নিজেও দুখ পাইছোঁ, কিন্তু তাৰ মাজতে হ'লেও মই থিয়েটাৰ নাটকখন কমপ্লিট কৰিলোঁ। ইফালে নলবাৰীত ৰাষ্ট্ৰীয় ৰেলক থিয়েটাৰৰ মঞ্চতো ঘটিল অঘটন। মঞ্চৰ পৰা পৰিল অভিনেত্ৰী শ্যামন্তিকা শৰ্মা। শ্বৰ্ট চাৰ্কিট হৈ মঞ্চৰ পৰা বাগৰি পৰে অভিনেত্ৰীগৰাকী। নাটক চলি থকাৰ মাজতেই ঘটিল এই অঘটন। ৰাজপথৰ ৰাজকুমাৰী নাটকৰ মাজতেই ঘটিল এই ঘটনা। ইয়াৰে সৈতে সময় হ'ল গুড মৰ্ণিং এইটিনৰ পৰা বিদায় লোৱাৰ। ঘণ্টেক বিৰতিৰ পিছতে লৈ আহিম দ্ৰুত সংবাদ। এইটো মাইথান ষ্টীল নহয়।